গুড মৰ্ণিং সকলোকে নমস্কাৰ জনাই মই জুনু ডেকাই আকৌ আহি গ'লোঁ আপোনালোকৰ মাজলৈকে নতুন এটা ভিডিঅ'লৈকে মই বৰ্তমান ঘৰতে আছোঁ যিহেতু মোৰ অকণমান গাটো অসুস্থ হয়তো বহুতে গম পাইছে সেয়েহে ঘৰৰ পৰাই আপোনালোকৰ মাজলৈকে এটা খুব ধুনীয়া ছাকচেছ ষ্টৰি এটা লৈ আহিছোঁ যিটো চালে হয়তো আপোনালোকে খুব বেছি উপকৃত হ'ব কিছুমান কাম যে নিজেও আগবাঢ়ি আহিব লাগে সেইটো হয়তো এই ভিডিঅ'টোৰ জৰিয়তে গম পাব কাৰণ সকলো কামতে বাধা থাকে প্ৰথম সকলো কামতেই বাধা থাকে কিন্তু কিছুমান কাম নিজেই ডিচিশ্যন লোৱাটো ভাল কাৰণ আমি বিশেষকৈ মহিলাখিনিয়ে নিজৰ ঘৰখনৰ চিন্তা কৰোঁ নিজৰ চিন্তা কৰোঁ ন সেইকাৰণে কৈছোঁ যে কিছুমান কাম নিজে কৰাটো ভাল আৰু আমাৰ হয়তো জৱাহৰলাল নেহৰু ছাৰে কৈয়ে ধৰিছিলে যে এজন পুৰুষক শিক্ষিত কৰা মানে এজন ব্যক্তি শিক্ষিত হোৱা আৰু এজনী মহিলাক শিক্ষিত কৰা মানে এখন ঘৰ শিক্ষিত হয় এখন সমাজ শিক্ষিত হয় সেইকাৰণে কৈছোঁ যে মহিলা সদায় শিক্ষিত হ'ব লাগে সদায় ছোৱালীক আগবঢ়াই দিব লাগে সকলো কামতে অকল মই এইটো ক্ষেত্ৰত কোৱা নাই দেই সকলো ক্ষেত্ৰতে কৈছোঁ সেইকাৰণে কৈছোঁ যে মহ ছোৱালীক শিক্ষা দিবই লাগে যিমান শিক্ষিত কৰিব এখন ঘৰ শিক্ষিত হ'ব আৰু এখন সমাজ শিক্ষিত যে হ'বই হ'ব তো যেনেকৈ নহওক মই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভ কৰাৰ আগতে মোৰ ফেব্ৰুৱাৰী মাহৰ ক্লাছকেইটা আপোনালোকক জনাব বিচাৰিছোঁ মই ফেব্ৰুৱাৰী মাহত বেছি সংখ্যক গুৱাহাটীতে থাকিম আপোনালোকে গুৱাহাটীবাসী যদি ক্লাছ কৰিম বুলি ভাবে প্ৰাইভেটকৈ হ'লেও মোক যোগাযোগ কৰিব পাৰিব স্ক্ৰীণতে নাম্বাৰ দিয়াই আছে যিহেতু এইবাৰ বেছি মই বাহিৰত যোৱা নহ'ব সেইকাৰণে মই আহি থকা ক্লাছকেইটা আপোনাক জনাই দিব বিচাৰিছোঁ আঠ ফেব্ৰুৱাৰীতে মই গুৱাহাটীতে ক্লাছ দিম ন ফেব্ৰুৱাৰীত মই নলবাৰী যাম বুলি ভাবিছোঁ তাৰপিছতে ষোল্ল ফেব্ৰুৱাৰীত মোৰ যোৰহাটত ক্লাছ আছে যিহেতু মই কেইটামান ক্লাছ কেনচেল কৰিব লগা হৈছে সেইকেইটা ক্লাছ দিবৰ কাৰণে মই যেনেকৈ নহওক যাব চেষ্টা কৰিছোঁ তাৰপিছত আছে বিছ তাৰিখ নগাঁও বাইছ তাৰিখ আছে তিনিচুকীয়া তেইছ তাৰিখ আছে ডিব্ৰুগড় আকৌ আৰু তেইছ তাৰিখৰ পিছত চৌব্বিছ তাৰিখ আছে শিৱসাগৰ আৰু আঠাইছ তাৰিখ আছে বঙাইগাঁও ফেব্ৰুৱাৰী মাহৰ ক্লাছকেইটা আপোনালোকে নোট কৰি ল'ব যিসকলে মোৰ লগত ক্লাছ কৰিম বুলি ভাবি আছে তেতিয়াহ'লে বেছি দেৰি নকৰোঁ আৰু আপোনালোকেও আপোনালোকৰ ওচৰত বহুত বেছি সোনকালে সুস্থ হৈ ক্লাছ দিবৰ কাৰণে যাব দি বলক এতিয়া খুব ধুনীয়া ছাকচেছ ষ্টৰি এটা দেখাম আপোনালোকক ব'লক আজি আছোঁ পাঠশালা খুব বেছি ভাল লাগিলে ক্লাছ হৈ গ'ল মোৰ আৰু ক্লাছ হোৱাৰ পিছতো মোৰ যিসকলে আগতে ক্লাছ লৈছিলে তেওঁলোকো আহিলে আৰু বেলেগৰ তাত শিকা এগৰাকীও আহিলে প্ৰেক্টিছৰ কাৰণে দেখাম বাৰু কিন্তু তেওঁলোকৰ ছাকচেছ শুনি মোৰ খুব বেছি ভাল লাগিছে অকণ অকণ দেখাব চেষ্টা কৰিম আৰু চবতকৈ মোৰ ভাল লাগিছে বাইদেউজনীক বাইদেউফালে সকাম এয়া বাইদেউজনী যিজনী মানুহে প্ৰথমতে মানে পলাইখিনি শিকিব মানে হাজবেণ্ডে নজনাকে প্ৰথম ক্লাছত মোৰ কৰিবই নোৱাৰে নেক্সট ক্লাছ আকৌ দিলে তেওঁ খোলাবাৰতহে লাগে হাজবেণ্ড ডিউটিত গ'লে তেওঁৰ ভয় তেওঁ যেনেকৈ শিকিলে শিকি কিনে তেওঁ নিজৰ যিখিনি মই ডকুমেণ্ট দিওঁ সেইখিনিও তেওঁ ভনীয়েকৰ ঘৰত থৈ গৈছে গিৰেকে দেখিব বুলি আৰু তেওঁ ইমানেই ভয় খালে কিন্তু ফাইনেলি এতিয়া গিৰেকে গিৰেকে গম পালে গম পাই বুজিলে বাৰ শ্ৰান কৰিলে কৰি তেওঁক কাইলৈ তেওঁক এটা গিফ্ট দিছে চকলেট দেখাই দিয়ক দেখাই দিয়ক ঘড়ীটো ক'ত আপুনি মই লম বোলে এয়া তেওঁক কালি ঘড়ী কিনি দিছে হাজবেণ্ডে সেইটোৱে মানে কি আহ ইমান বিশ্বাস কৰি কিনে এতিয়া তেওঁক বাৰ্চে কাম কৰিলে আৰু হাজবেণ্ডে বোলে কয় হেৰি মোৰ দেখোন গাটো ভাল লাগে দিলে আৰু কি কি কয় কওক আপুনি ককালৰ হৈছিল তাই অঁ ভাল হৈছে দিয়ক ভাল লাগিছে মনত আৰু দিলে কটা লৈ কিনে এই মনটো বোলে ভাল লাগিছে আৰু মোৰ কথা হেৰি মূৰটো বোলে পাতল পাতল লাগিছে সেইকাৰণে গোটেই ভাল ৰিজাল্ট দিয়াৰ কাৰণে মই বহুত বহুত ইউনিভাৰ্চক মানে ধন্যবাদ জনাইছোঁ আই অ' থেংক ইউ ফা ইউনিভাৰ্চ ভাল কৰক আৰু তেওঁ কৈছে মোক হাজবেণ্ডে কিনি দিছে সেইটো মোৰ ডাঙৰ কথা যি নেকি বস্তুটোৰ বিষয়ে জানিবও বিচৰা নাছিলে আৰু প্ৰথম মানাও কৰিছিলে তেওঁ মনে মনে অহাৰ পিছতো তেওঁ ছাকচেছ হৈছে মোৰ সেইকাৰণে বহুত ভাল লাগিছে থেংক ইউ আৰু আগুৱাই যাওক বাইদেউ আজি সেয়া আৰু ভাল ভাল গীফ্ট পাব তেওঁ হাজবেণ্ডৰ পৰাই আৰু তেওঁ মোৰ কাৰণে এখন তেওঁলোকৰ মৰমৰ হেৰিটো লৈ আহিছে মানে ট্ৰেডিশ্যনেল থেংক ইউ থেংক ইউ থেংক ইউ ভাল লাগিলে আপোনালোকে ইমানখিনি আগবাঢ়িব পাৰিছে চবৰে ভাল হওক তাৰপিছতে এয়া বাইদেউ বৰপেটাত শিকিছিলে আৰু আপোনালোকে যদি বৰপেটাত মোক বহুতেই যোগাযোগ কৰি থাকে বৰপেটাত বাছ দিব আহিব নেকি ক্লাছ দিব আহিব নেকি ক্লাছ দিব যাম যদি সহজতে মানে ওচৰতে লাগে বাৰ্ছ স্ন কৰিবৰ কাৰণে আপোনালোকে বাইদেউক কণ্টেক্ট কৰিব পাৰে কাৰণ বাইদেউ বৰপেটা ডিষ্ট্ৰিক্টৰে হয় আৰু মোৰ তাতে শিকিছিলে আপোনাৰ নাম্বাৰটো কৈ দিয়ক বাইদেউ সুবিধা হ'ব নাইন থ্ৰী ছিক্স ফাইভ নাইন ওৱান এইট জিৰ' এইট সেইটো এইটো নাম্বাৰত কণ্টেক্ট কৰিব তেওঁ নিশ্চয় আপোনালোকে সহজতে বাৰ চান ল'ব পাৰিব আৰু এতিয়া তেওঁ ঘৰতে দি আছে ন আপুনি সেয়া ঘৰৰ মানুহখিনিক প্ৰথমতে সুস্থ কৰক হৈ গৈছে ন ঠিক আছে এতিয়া দি দি থাকক আৰু এতিয়া আপুনি যিমান পাৰে সিমান বাৰ স্নান কৰক নিজৰো ভাল হয় আনৰো ভাল হয় তো আপোনালোকে তেওঁৰ লগত কণ্টেক্ট কৰিব পাৰে মোৰ কি বাইদেউ মোৰ তাত শিকিছিলে যোৱা মাহত আৰু তেওঁ এইবাৰ মোৰ কাৰণে এই সস্ত ডাঙৰ জিবোৰ বতৰ লয় যে তেওঁ নিজে বনোৱা আৰু মই কি খাওঁ বুলি ভাল পাওঁ বুলি জানেই তেওঁ মানে সেইকাৰণে লৈ আহিছে বনোৱা থেংক ইউ কিন্তু মই শকত হৈছোঁ খাবই ভয় লগা হৈছে যি নহওক বাইদেউ পাৰ্চনেল কৰি আছে ন কিমানক কৰিলে বিশজনক কৰিলে ন ঘৰৰ কৰিছে ন ওচৰ চুবুৰীয়াও কৰিছে ভাল হৈছে ন তেওঁলোক কিবা কিবি কি কি ৰিজাল্ট দিছে পইচা পাতি আহি আছে এই আমাৰ বাইদেউ চবিতা বাইদেউ ভাল কাম কৰি আছে আজি মোটামুটি চাৰি পাঁচ মাহ মান হ'ল তেওঁ শিকিব আছিলে মোৰ তেওঁ আৰু আছিলে তেওঁলোকৰ দুগৰাকী আজি তেওঁলোক নাহিলে বাৰু কেনেকুৱা কামাৰ যথেষ্ট ভাল কাম কৰি আছো ঘৰখন পজিটিভ হৈ গ'ল আৰু কাষ্টমাৰকো দি আছো লগতে মোৰ পাৰ্লাৰখন আছেতো সেইকাৰণে সুবিধাটো বেছি হয় গধূলি সেইটো দিওঁ আৰু বেলেগৰো আহে সেইটো দি আছোঁ ইহঁতেতো ভালেই কয় কিছু সময়ত ডিপ্ৰেশ্যন আছে সেইবিলাক নোৱাৰি গ'ল মোৰ ভাল লাগিল ইউনিভাৰ্চিটি সহায় কৰিলে মোকো কৰিলে তেওঁলোককো কৰি লগতে আমাৰ মেম আমি মেম বুলি কওঁ যদিও বাইদেউতাটো <laughs> <laughs>